নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ মোৰ এই দুটা ৰেচিপি কিন্তু ল'ৰা ছোৱালীটা খাই খুব ভাল পায় সেইবাবে মই সকলোৰ বাবে এইটো শেয়াৰ কৰিলোঁ আপোনালোকে যদি মোৰ ৰেচিপিবোৰ ভাল পায় তেনহলে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট সেকশন লিখি জনাব কেনেকুৱা হয় আৰু যি সকল ফ্ৰেণ্ডে মোৰ ইমান দিন চেনেলটো সাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আৰু যি সকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লয় আজি মই বনাম ইয়াতে দুটা ৰেচিপি দুটাই মই আপোনালোকৰ লগত শেয়াৰ কৰিম মই বনাম এটা Schezwan পাস্তা আৰু বনাম চিকেন চাওমিন একেবাৰে কিন্তু সহজভাৱে বনাম মোৰ ল'ৰা ছোৱালীতে খাই এনেকুৱা ৰেচিপি খুব ভাল পায় সেইবাবে মই আপোনালোকৰ লগতো শেয়াৰ কৰিলোঁ বলক মই এটা ৰেচিপি দুটা আৰম্ভ কৰোঁ মই লৈছো নুডলটো মই ইয়াৰে ৰুচি কোম্পানীটো লৈছো ইয়াত লৈছো এটা সসপেন ইয়াত দিছো পানীখিনি মই ভালদৰে বইল কৰি লম ইয়াত দিছো অলপ নিমখ ইয়াত দিছো এচামুচ ৰিফাইন তেল দি মই পানীখিনি বইল কৰি ললো লৈ ইয়াতে ৰুচি ইয়াতে দুটা এনেকুৱাকে পেকেট পোৱা যায় পেকেট দুটা বইল হ'ব দি দিলো ইয়াতে লৈছো চিকেনখিনি মই সৰু সৰু এনেকুৱাকে কিউব আকাৰত কাটি ভালদৰে ধুই লৈছো ইয়াতে লৈছো নিমখ ইয়াতে দিছো হালধি পাউডাৰ অলপ দিছো ৰঙা জলকীয়া পাউডাৰ অলপ দিছো ধনিয়া পাউডাৰ অলপ দিছো জিৰা পাউডাৰ অলপ দিছো আদা নহৰু পেষ্ট ইয়াত দিছো অলপ গৰম মছলা এয়া কিন্তু মোৰ হোমমেড গৰম মছলা ইয়াত দিছো অলপ তেল দি মই চিকেনখিনি হানি লম হানি কিন্তু মই আধা ঘণ্টা মান এনেকৈ থৈ দিম ইয়া মই গোটেইখিনি হানি লৈছো এয়া মোৰ চিকেন হানা হৈ গ'ল মই এখিনি থৈ দিছো এইফালে মোৰ এখিনি নুডলছখিনিও ভালদৰে বইল হৈ গ'ল ইয়াত লৈছো এটা কেৰাহী মই ইয়াত দিছো মিঠাতেলখিনি মই ভালদৰে গৰম হ'ব দিছো ইয়াতে দিছো চিকেনখিনি কিন্তু মোৰ 1 ঘণ্টা মান হৈ গৈছে মেৰিনেট কৰা মই চিকেনখিনি ভালদৰে ভাজি লম মই চিকেনখিনি ভালদৰে ভাজি লৈছো যেতিয়ালৈকে সিদ্ধ নহয় মই তেতিয়ালৈ গোটেইখিনি চিকেনে মই গেছটো কিন্তু লো কৰি এইখিনি ভাজি লৈছো এয়া মোৰ চিকেন ভাজি হৈ গ'ল মই বাউলটো উলিয়াই ললো এয়া মোৰ ৰেডি হৈ গ'ল চিকেন ফ্ৰাই ইয়াতে দিছো অলপ ৰিফাইন তেল ইয়াতে দিছো পিয়াজ দি মই 2-3 সেকেন্ড মান পিয়াজখিনি ভালদৰে ভাজি লৈছো এয়া মোৰ পিয়াজ ভাজি হৈ গ'ল ইয়াতে লৈছো ফ্ৰেঞ্চবিন ইয়াত আছে 6 ডাল মান ইয়াত দিছো গাজৰো দিছো মই এটা দি মই গোটেইখিনি ভালদৰে লৰাই দিছো লৰাই এইখিনি মই 3-4 সেকেন্ড মান ভালদৰে ভাজি লৈছো এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল ইয়াতে দিছো নিমখ এয়া মই দুবাৰ দিলো অলপকে ইয়াতে দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিলো এয়া মোৰ গোটেইখিনি লৰোৱা হৈ গ'ল ইয়াতে দিছো বন্ধাকবি ইয়াতে দিছো ক্যাপসিকাম দি মই গোটেইখিনি এতিয়া কিন্তু গেছটো হাই আছে হাই ফ্লেমতে মই গোটেইখিনি ভালদৰে ভাজি লম 2 বা 3 সেকেন্ড মান ভালদৰে ভাজি ললে হৈ যায় ইয়াত লৈছো অলপ মই ভিনেগাৰ দিলে চাইনিজ বস্তুত খুব ভাল লাগে আৰু গন্ধটো খুব ধুনিয়া হয় ইয়াত দিলে এচামুচ ভিনেগাৰ ইয়াত দিছে সয়া সস এচামুচ ইয়াত দিছে চিলি সস এচামুচ ইয়াত দিছে টমেটো সস হেয়াও দিছো মই এচামুচ দি মই গোটেইখিনি 2-3 সেকেন্ড মান ভালদৰে লৰাই দিছো এয়া মই গোটেইখিনি ভালদৰে লৰোৱা হৈ গ'ল ইয়াতে ৰুচিৰ পেকেটৰ ভিতৰত এয়া থাকে এইটো মছলাৰ পেকেটে হেয়াও মই দিছো 2 পেকেট ইয়াতে 2 পেকেট থাকে দি মই গোটেইখিনি মছলা ভালদৰে লৰাই দিছো লৰাই মই নুডলছখিনিও দি গোটেইখিনি ভালদৰে লৰাই দিলো এয়া মই 2-3 সেকেন্ড মান ভালদৰে লৰোৱা হৈ গ'ল ইয়াতে মই দিছো ভাজি লোৱা চিকেন এয়া মই গোটেইখিনি চিকেন ইয়াতে দি দিছো দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিলো এয়া মোৰ গোটেইখিনি লৰোৱা হৈ গ'ল এয়া কিন্তু মই 2-3 সেকেন্ড মান আকৌ ভালদৰে লৰাই দিছো এয়া মই গোটেইখিনি লৰোৱা হৈ গ'ল এয়া মোৰ ৰেডি হৈ গ'ল চিকেন চাওমিন মই এখন প্লেটত উলিয়াই লৈছো ইয়াতে Schezwan পাস্তা একেবাৰে কিন্তু সহজভাৱে বনাম আৰু ঘৰুৱা বস্তুৰে বনাম খাই কিন্তু খুব ভাল লাগে বলক মই ৰেচিপিটো আৰম্ভ কৰো ইয়াতে লৈছো এটা সসপেন ইয়াত দি লৈছো মই পাস্তা এক বাটিয়ে লৈছো লৈ এয়া মোৰ পানীখিনি ভালদৰে বইল হৈ গ'ল ইয়াত দিছো সোৱাদ অনুসৰি নিমখ
ইয়াত দিছোঁ ৰিফাইন তেল, এয়াও দিছোঁ মই 2 চামুচ দি মই পানীখিনি কিন্তু ভালদৰে বইল কৰি লৈছোঁ। এয়া মোৰ পানীখিনি বইল হৈ গ'ল। ইয়াতে মই দিছোঁ পাস্তা, মই কিন্তু এক বাতিয়ে লৈছোঁ পাস্তা দি মই গোটেইখিনি ভালদৰে বইল কৰি ল'ম। এয়া মই 3-4 ছেকেণ্ডমান ভালদৰে বইল কৰি লৈছোঁ। লৈ মই এনেকুৱাকৈ ভাঙি চাইছোঁ মানে পাস্তাখিনি বইল হৈছে নে নাই, মই আৰু অলপ বইল হ'ব দিছোঁ। এয়া মোৰ গোটেইখিনি পাস্তাই বইল হৈ গ'ল। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ ৰিফাইন তেল, মই ৰিফাইন তেলখিনি ভালদৰে গৰম হ'ব দিছোঁ। এয়া মোৰ ৰিফাইন তেল গৰম হৈ গ'ল। ইয়াতে দিছোঁ পিঁয়াজ, পিঁয়াজটো মই কিউব আকাৰত কাটি লৈছোঁ। এয়া মই পিঁয়াজখিনি ভালদৰে 2-3 ছেকেণ্ডমান ভাজি লৈছোঁ। এয়া মোৰ পিঁয়াজ ভাজিও হৈ গ'ল। ইয়াতে লৈছোঁ বিলাহী, বিলাহীও লৈছোঁ এটা বিলাহী মই কিউব আকাৰত কাটি লৈছোঁ। ইয়াত লৈছোঁ কেপচিকাম মই আধা দিছোঁ। ইয়াত দিছোঁ 2টামান চুইট কৰ্ণ, এয়া কিন্তু মোৰ ফ্ৰ'জেন চুইট কৰ্ণ দি মই গোটেইখিনিয়ে ভালদৰে লৰাই দিছোঁ। এয়া মই 2-3 ছেকেণ্ডমান কিন্তু ভালদৰে ভাজি ল'ম যাতে চব্জিখিনি অলপ ভাজা হয়। এয়া মই গোটেইখিনি চব্জি ভালদৰে মই ভাজি ল'লোঁ। ভাজি ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ দি মই আকৌ 2-3 ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ। এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াতে মই দিম এতিয়া 2-3 ছেকেণ্ডমান হৈ গ'ল ভাজি, তাৰপিছত মই দিছোঁ ইয়াতে পাস্তা। এয়া মই পাস্তাখিনিও ইয়াতে দি ল'লোঁ। এয়া মই পাস্তাখিনিও দিয়া হৈ গ'ল দি মই গোটেইখিনি আকৌ 3-4 ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ। যেতিয়ালৈকে পাস্তা আৰু চব্জিখিনি ভালদৰে ভাজি নহয় মই তেতিয়ালৈ গোটেইখিনিয়ে 3-4 ছেকেণ্ডমান ভালদৰে ভাজি ল'লোঁ। এয়া মোৰ 4 ছেকেণ্ডমান হৈ গ'ল গোটেইখিনি ভাজা। ইয়াতে মই লৈছোঁ শ্বেজৱান চচ, এয়া কিন্তু মোৰ হোমমেড চচ। এয়া কিন্তু ৰেচিপিটো মোৰ আগৰ চেনেলত দিয়া আছে, আপোনালোকে যদি চাই লিংকটো মই দি দিম, চাব পাৰিব। এয়া মই 2-3 ছেকেণ্ডমান গোটেইখিনিয়ে ভালদৰে ভাজি ল'লোঁ দি মই গোটেইখিনি আকৌ লৰাই দিছোঁ। লৰাই 3 ছেকেণ্ডমান মই গেছৰ ওপৰতে থৈ দিছোঁ। থৈ দিয়াৰ পিছত মই ইয়াত লৈছোঁ এখন প্লেটখনত মই এতিয়া দি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল শ্বেজৱান পাস্তা। একেবাৰে কিন্তু সহজ, কিন্তু খাই কিন্তু খুব ভাল লাগে। এয়া মোৰ ৰেডি হৈ গ'ল শ্বেজৱান পাস্তা। মোৰ ৰেচিপি দুটা চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।